নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, আজি মই দ্বিতীয় শ্ৰেণীৰ অংকুৰণ পাঠ্যপুথিখন লৈছোঁ আৰু ইয়াত থকা 5 নম্বৰ পাঠৰ বুদ্ধিয়ক বীৰবল এই পাঠটোত কিছুমান যুক্তাক্ষৰ পাইছিলে। সেই যুক্তাক্ষৰবোৰ ইতিমধ্যে তোমালোকে শিকিছা আৰু তেনেকুৱা যুক্তাক্ষৰ থকা কিছুমান শব্দৰ ইয়াত বাক্য কেইটামান আছে, সেইখিনি পঢ়োচোন আহা। আজি বাক্য পঢ়োঁ আহা, বাক্য পঢ়োঁ আহা। এতিয়া ইয়াত দিল্লীৰ বিষয়ে বাক্যকেইটাত কোৱা হৈছে। দিল্লী কি চিনি পোৱা? ভাৰতৰ ৰাজধানী হয়। এতিয়া ইয়াত এটা এখন ছবি দেখুৱাইছে, চোৱা। এইখন লালকিল্লাৰ ছবি, দিল্লীত লালকিল্লা আছে, সেই লালকিল্লাৰ ছবিখন দেখুৱাইছে। আৰু এতিয়া দিল্লীৰ বিষয়ে এই বাক্যবোৰ পঢ়ি কিছু কথা জানিব পাৰিবা। এতিয়া চোৱা, দিল্লী ভাৰতৰ ৰাজধানী। দিল্লী ইয়াত এইটো লয় লয় ল যুক্তাক্ষৰ আছে এই শব্দটোত, দন্ত্য দৰ্ধস্বৰকাৰ দি লয় লয় ল তাত দীৰ্ঘকাৰ দিল্লী। দিল্লী ভাৰতৰ ৰাজধানী। এতিয়া নিশ্চয় মনত থাকিব ভাৰতৰ ৰাজধানী কি? উত্তৰ দিল্লী। ইয়াৰ ৰাস্তা ঘাট আহল বহল। দিল্লীত লালকিল্লা আছে, ইয়াত উচ্চতম ন্যায়ালয়ো আছে। জুম্মা মছজিদ লালকিল্লাৰ ওচৰত অৱস্থিত। দিল্লী উচ্চ শিক্ষাৰ প্ৰাণ বুলিব পাৰি। ইয়াক বিভিন্ন দেশৰ দুৱাৰমুখ বুলি কয়। আকৌ এবাৰ চোৱা, দিল্লী ভাৰতৰ ৰাজধানী, ইয়াৰ ৰাস্তা ঘাট আহল বহল। দিল্লীত লালকিল্লা আছে, ইয়াত উচ্চতম ন্যায়ালয়ো আছে। জুম্মা মছজিদ লালকিল্লাৰ ওচৰত অৱস্থিত। দিল্লী উচ্চ শিক্ষাৰ প্ৰাণ বুলিব পাৰি। ইয়াক বিভিন্ন দেশৰ দুৱাৰমুখ বুলি কয়। এতিয়া যুক্তাক্ষৰ ভাঙি লিখা, কেইটামান যুক্তাক্ষৰ ভাঙিবলৈ দিছে চোৱাচোন। এইটো উদাহৰণ, স্ক, দন্ত্য সযোগ ক, দন্ত্য হয় কয় স্ক। এতিয়া তেনেকৈ স্ত, দন্ত্য সযোগ দন্ত্যত, দন্ত্য হয় তই স্ত। লয় লয় ল, লয় লয় ল, ল যোগ ল, লয় লয় ল, দন্ত্য হয় নয় স্ন, দন্ত্য সযোগ দন্ত্য ন, দন্ত্য হয় নয় স্ন। প্ৰথম ছয় ছয় স, প্ৰথম ছযোগ প্ৰথম ছ, প্ৰথম ছয় ছয় স, দন্ত্য হয় পয় স্প, দন্ত্য সযোগ প, দন্ত্য হয় পয় স্প, দন্ত্য নয় নয় ন, দন্ত্য ন যোগ দন্ত্য ন, দন্ত্য নয় নয় ন, দন্ত্য হয় থয় স্থ, দন্ত্য সযোগ দন্ত্য থ, দন্ত্য হয় থয় স্থ। ময় মই ম, ম যোগ ম, ময় মই ম। ছাত্ৰ ছাত্ৰীসকল, ভিডিঅ'টো চোৱাৰ বাবে সকলোকে ধন্যবাদ জনাইছোঁ। তোমালোকে যুক্তাক্ষৰ যুক্ত শব্দবোৰ আখৰবোৰ ভালকৈ শিকি ল'বা, নহ'লে অসমীয়া বা আমাৰ মাতৃভাষাটো পঢ়াত যথেষ্ট অসুবিধা পাবা। সেয়ে সকলোকে অনুৰোধ জনাইছোঁ, যুক্তাক্ষৰ শিকি লোৱাটো খুব ভাল কথা। আৰু এবি এডুকেশ্যন চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ সকলোকে অনুৰোধ জনাইছোঁ। ধন্যবাদ।